আমি নতুন ট্রিপ এটা ওলাই আছো, লগত ক্যানভাস রোল আছে, পেন্টিং হব, লগত এটা কি কয় হব, খানা হব। আর আজি নিরঞ্জন ঘরপা আমি রাইডটো স্টার্ট করছো, ওলাই দো ন আমি ওলাই দিলো। ডিৰাট গেট পাই গলোহি, তো ইয়াতে অলপ কমলা চমলা লৈ লৈছোঁ মীনদাহঁতৰ ঘৰৰ কাৰণে। এতিয়া আমি গৈ মেলি আজি পাংখাও বুলি এটা জেগাত থাকিম, তো পাংখাও বুলি জেগাত থাকিম, তাৰপিছত কাইলৈকে চাওঁ কি হয়। বাইকখন অলপ মানে ডাঙৰ গাছত কৰি মেলি এইফালে মানে অলপ হেৰি গ'ল, অলপ ঠিক কৰি লোৱা হৈছে, উত্তৰ পোৱালি দেখিছে। ৰাতি পুৱলি ৰাস্তা পাহৰি গৈছিলো যে, ভাল ওলালো হয়নে নহয়, এতিয়া হৈ গ'ল মৰ্নিং গাইজ। আমি কালি নামচাই পাংখত থাকিলোঁ, এইটো আমাৰ মীনদাহঁতৰ মীনাকৰ ঘৰতে থাকিলোঁ কালি। তো আজি নামচাইতে ওচৰত কি কি চাবলগীয়া আছে চাই ল'ম, জুই চুই খুৱাই চাহ তাহ খাই লৈছোঁ, ব্ৰেকফাষ্টটো কিবা কৰি মেলি ওলাই যাম বুলি ভাবিছোঁ ইয়াতে। তো অলপ এফালে বাহিৰৰ পৰিৱেশটো দেখুৱাই দিছোঁ আপোনালোকক, এইটো হৈছে পাকঘৰ, দেখিছে বাহিৰৰ ভিউটো। এয়া ল'ৰাটো বহুত কষ্ট কৰিছে, বহুত ভাল লাগিছে। মামাহঁতৰ ঘৰৰ পৰা বিট লৈ লৈছে, এইটো বিট সপ্তাহ সৰু বিট। ফাইনেলি আমি ওলাই দিওঁ আৰু এতিয়া। আমি কালি দুদিন ইয়াত মামাহঁতৰ ঘৰত থাকিলোঁ, চব এতিয়া বস্তু ৰেডি, চব মানুহবোৰ ৰেডি, অল ছেট। ঐ ৱাকি টকি আছে চবৰ ওচৰত, এতিয়া ফুল টেংকি হৈ গ'ল, চবৰে টেংকি ফুল আছে, পাম আগত চেক কৰি দিয়ে, পামৰ পাইপটো গাঁ আছে, এতিয়া লাগি অৰিজিনেল হয়টো ক'ত পালা? কাছৰটো আমি আহি আছিলোঁ, মোৰ চকা আগত ওলাই দিছিলে, ব্ৰেক মাৰি ৰখাই দিছোঁ, এতিয়া ইয়াক এৰি দিম একেবাৰে হাবিত গৈ মেলি ওপৰত নদীত। মই নদীত ভাল আমি ফাইনেলি পৰশুৰাম পইণ্ট পাই গ'লোঁ, ইয়াৰ ভিউটো চাওক বঢ়িয়া। আপোনালোকে দং যদি আহে তেনেহ'লে ৰাস্তাৰ কিনাৰতে দেখিবলৈ পাব, এখন ব্ৰিজতে আমি অলপ ফটোশ্বুটে কৰি মাৰি লৈছোঁ, ডাইৰেক্ট আজি দং গৈ থাকিম।
কিলোমিটার আছে আপোনালোকৰ 11 কিলোমিটার তো আমি বৰিয়া 20 এখন পুছৰ পাই গলোহি তো বেছি টাইম নালাগে আৰু ওয়ালংলে আমি স্লোকে আহিছো তো বলা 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 উলাই দে উলাই দে উলাই দে স্লোকে দাও স্লোকে দাও তো গাইস দেখিছো অলপ দলংখন অলপ ইমান ঠিক তো হয় তো যাব পৰা হৈ আছে আমার উদন্ত যুবক নিয়ন্ত্রণ বড়া দেখিছে বয়স হয়েছে যদি লড়াটু মানে মনটু ডাঙর হওয়া নাই বস্তু আগে আগে আমার গাইডজন গই আছে তো আমি পিছন পিছিয়ে গই আছো আমি পালোহি এতিয়া নামটি হোমষ্টে ওয়ালং পৰা আহিলোঁ 6-7 কিলোমিটারমান তো আজি ইয়াতে থাকিম তো ইয়াৰ পৰা ডং ডং মানে বেছি দূৰ নহয় তো ইয়াতে জুই চুই ফুৰাইছে দেখিছে বহি আছে আমি এটা ভাতটো খাই আছোঁ গোটেই দে দেখিছে নিৰামিষ ভাত আজি কম বস্তু অহা নাই এইখিনি দেই ভালেমান বস্তু আহিছে এখন বাইকতে এই মুনৰ নাম লৈছিলে মুনৰ নাম মুন অ মুন অমুন কিবা কক আহি মেলি কিবা এটা কক মুন কিবা এটা কোৱা একো নাপায় বুলি ভাবিছিলো কিন্তু ডঙৰ চব আছে আমি এনেই ৰেডবুল বেছি নাই 130 প্ৰাইচ তো চব ভালেই আছে ইয়াত মুৰ্গী চুৰ্গী ইয়াৰ পৰা উঠাই লৈছোঁ টেন শ্লিপিং বেগ চব আছে ইয়াত খোৱা বস্তু তাৰপিছত আমাক ঘূৰাব এই দাদা দুজন ভাই আপোনাৰ নাম কি হে ডলা মিয়ৰ হম লোক কেছে জায়গা ইয়ে বল দিজিয়ে থোড়া স্টেপ চলনা পড়েগা তো পৌঁছেগে সানরাইজ কা উপর দেখনে কে হ্যাঁ ওকে সেই স্টেপ ওকে অর ভাইকা ভাইকা নাম সরজি মিয়ো ও ইয়ে ভি জায়গা সাদ মে পুরা বরফ পড়ি আছে আমলো কাহা তা জায়গা কোন কিতনা উপর জায়গা ইয়ে 3 কিলোমিটার জানা পড়তা 3 কিলোমিটার কিতনা উপর হোগা ও वाला হাইট এসা হাইট হোগা কে হ্যাঁ ইয়ে হাইট হে উসমে জানা হোগা ওকে আচ্ছা হল হোগা 2 স্টেপ মে হল হোগা ও কাল মর্নিং যে 3 স্টেপ মে হোগা আমি দেখনে জানা পড়তা 3 স্টেপ মে হ্যাঁ আচ্ছা 3 স্টেপ মে ট্রেন নেই কর সকতে কিয়া ট্রেন তো কর সকতে লেকিন ওহা ভেট নি সকেগা बहुत हवा हेवी हवा है वहाँ और ठंड ज्यादा है और भारी सामने हो जाता है तो फिर नीचे में तो मैदान है ना वहाँ फिर सकता है ओके okay. ऐसे उलाइड से हम ही उलाइड हूँ मजा ये रखो पूरा गाड़ी ना जाए बाइक जाबो हाँ बाइक किखन लो जाम जिमान दूर पारू तब बाइक गाड़ी खेनी तो ना जाए साइलक व्यू এইটো কমলা চাব পাৰে কমলা জানো কমলা লেখিয়া কিন্তু কমলা নহয় মৌচুমী মৌচুমী ইয়াত খাবলৈ তো আমি ইয়াত পাৰি লৈ যাম ওপৰলৈ ওপৰটো নাপাম চাগে ইয়াতে চিঙি লওক পাই আপোনালোকে আহিলেও সুধি ল'লোঁ দাদা এজনক তো ইয়াতে চাওক আমি বাইকখিনি গাড়ীটো ইয়াৰ পৰা নাযায় বাইকখিনি যাব তো আমি বাইক লৈ যাম যিমান দূৰ পাৰোঁ এয়া পাৰি লৈছোঁ দেখিছে চাওক আপোনালোকে আমাৰ মিনদাই পাৰি আছে বৰি আছে পূৰা মানে ডাইৰেক্ট আৰু নিজে পাৰি নিজে খাম ন ইয়াৰ পৰা আগলৈ হেঙি বিজয় যাব লাগিব
পালো হিতা বহুত ওপৰ উঠি আহিলু দেখিছে এই ব্ৰিজখন পাৰ হৈ আছো বাইক লৈ তো এটা বহুত ওপৰ যাব লাগিব তেও তো তলৰ ৰাস্তাটো চাও ইমান ভয়ংকৰ পুৰা ব্ৰিজ হৈ যায় দেখিছে গাইড ডেঞ্জাৰ এটা ইয়াত থৈ যাব লাগিব এইবিলাক আহিলোঁ ব্ৰিজটো পাৰ হৈ মেলি এনেকৈ আহি মেলি বাইকটো ইয়াতে ৰাখি মেলি ইয়াৰপৰা আমি ট্ৰেক কৰিবলৈ ওপৰলৈ দেখিছে বাইকখিনি ইয়াত থৈ যাব লাগিব গাড়ীটো নাহে গাড়ী তলত ব্ৰিজ হৈ পাৰে থৈ আহিলোঁ বাইকখিনি আমি লৈ আহিলোঁ চাওক ষ্টাৰ্ট হৈ গ'ল দেখিছে বাইকখিনি ইয়াতে ৰাখি ল'লোঁ প্ৰব্লেম নাই বুলি কৈছে একো ধুনীয়াছে ৰাখিব পাৰোঁ তো এতিয়া গৈ থাকোঁ ওপৰলৈ এক কিলোমিটাৰমান যাব লাগিব চাগে দেখিছে কষ্ট আছে আমাৰ বস্তুও বহুত আছে তো গৈ আছোঁ লাহে লাহে আমাৰ গাড়ীজন আগত গৈ আছে এফালে ওপৰতো গৈ আছে দেখিছে লাহে লাহে যাব লাগিব আৰু ৰখি ৰখি ৰেড বুল খাই খাই তো চাই থাকক হাতৰ ৰেড বুল আৰু বাঁহৰ চুঙা হাতৰ চুঙা দি খাম চুঙাত বনাম ভাত পিঠি বিষালে এইবে বহুত বস্তু এইফালে পিঠি খাবলৈ গধুৰ আছে বেগ বহুত গধুৰ ভাবিব নোৱাৰে ইমান গধুৰ আছে মুৰ্গী 3 কেজি ব্ৰইলাৰ লৈ অনা আছে হাতত ত্ৰিছ কেজি খোৱা বস্তুৱে আনিছোঁ পানী 10 লিটাৰ পানী ওপৰত 15 লিটাৰ আৰু আমাৰ সেই অৱস্থা পুৰা মজা লাগিছে ভাগৰি গৈছোগে আৰু বহুত দূৰ যাবলৈ বাকী উপায় গৈছো এফালে চেলেং ভয়া গাই তাৰজান গাই যেতিয়া ভাগৰি গ'লে ভাগৰি গৈ মেলি শুই আছে চব মোৰ ভাগৰ লগা নাই মই এনজয় কৰি আছো এনজয় এয়া বৰা এটা আহি আছে বৰা উৰি আহিছে দৌৰি আহিছে দৌৰি আহিছে আমি গৈ আছো গৈ আছো প্ৰথমবাৰ আহিয়ে আছো আহি আছো পুৰা পোৱাগে নাই এতিয়াও বোলে সি আপলৈকে উঠিব আছে ফাটি গৈছে বহুত বস্তু আনিছো আমি বহুত যোগাৰ আমি এমাহলৈকে থাকিব পৰা বস্তু আনিছোঁ খালি ৰেচনটো আকৌ মঙাব লাগিব এমাহ থাকোঁ বাকী চব আছে এইজন মানুহলৈ চাওক বেগটো মানুহ চাইজতকৈ ডাঙৰ কেনেকুৱা লাগিছে ভাই কি আমাৰ ট্ৰেকটো আহোঁতে আহোঁতে ৰাতিয়ে হৈ গ'ল পুৰা ৰাইজ আহি আছে এইফালে আহি আছে এজন ৰসটো বেয়া আহিছে বহুত কষ্ট হৈছে আমাৰ এফালে এটা আহিছে কেনভাছ চুল লৈ মেলি নেট পাইছ নেকি আৰু আগলৈ বহুত যাব বাকী আছে আমি কি হ'ল বহুত ওপৰত আছে বাকী আৰু বি এছ এন এলৰ নেটৱৰ্ক পাইছে ঐ তই বহি দিলি যে আ পালোহি আৰু বেছি দূৰ নাই ৰাইজ ভাগৰি গৈছে আহ আহ আমি জেগাত পামে আৰু পুৰা ঐ হেল্ল' মালে ফোন কৰিছে ঘৰলৈ ঐ হেৰি ইয়াত নেট নাপায় আকৌ জিঅ' এয়াৰটেল ইয়াত বাংকাৰ আছে আৰ্মি বাংকাৰ আছে এৰি থৈ যোৱা বহুত
ibu bangkar, luhar, hobe, ya rice, jude hoile, mudah sih, beria beria, ha, makan makan pagi aja, oh ya bangkar, ya army ka bangkar na, oh, ibu bangkar, nih zaman asli army buat ya, ini sih nggak kenapa asli sih, ekpo masuk, hobe, bangkar. Pura gorom, ya borof so poile ya, army bu humay asli be, kenapa kasi gara asli, moda be khatnak, khatnak experience, wo, ki likha ase ya, mine by 23 Punjab, PD 24, 28 GR, PD 43, wo Punjab o asli army sege, wo be Punjabi, balle balle paji ho asli. Bangka bunuh tuh pot mati tolot gat handi imanu pot take kuri ahi khatna ten ten lagai ga oh jaga bod mia oh awe ta bangka ya ya awe Punjab ka fauzi tha to itu ami tension lagai olop ami extra ke bonfire koi tu kita jadi jui tu hekilo soal bahat tu to boleh Sara mar. Khatero pitero. Chicken fry kuri ase amar pongkos chalange to ya chicken was etu guta guta pura hobo to ei kam sam nokore bohi thake aro jane apnaloke etu mousumi local ami tolor pra thoni loi isilu dekhise alu guchi dekho to moja ase ami at mefil to moja hoye ase mal ase ami jalu khunnibo laibo eta jalu jalu garam ready garam masala amak long ase dal chini laibo e light tu bondho kor eru swa da upor langi dia eru swa guys, ini bori aru, ini sal, bostu tu sauk. Itu pura sama itu chicken doja guta guta sila dia sedih sih sila juga boleh lagi sih zui itu swak kiman down ke zuli sih itu pain ti itu jadi apa lo ke buat bohong kau ada zui hoy ramu hoy to itu ramu no amam itu ada file lagi sih main mana manusia ramu itu cali aja to boleh lagi sih ya teh teh direct guta guta jadi dia mau itu kham boleh tak tes tapi mana kalau nggak sih ayo mau lo belek tapi kham harus sunga saul sunga bahat to hobo ya lo itu fast koi tel di dia ase awsok ama tu stain bola tu pura stain nije sob bonai la hasil yo nije yate banalo ase yo guys amar sunga bhat tu hoye gol lekhise ya mangkho tu hoye ase eta itu chicken local itu boiler itu eta okole khadibo moza eta okole khadibo aru duta ase tu lekhise Bori ase khami ti aru to happy new year to ami aji ate monai dibole boi black khai meli aru matro 15 minute ase alu to sob kora ase happy new year dong bali 2022 happy new year guys Happy New Year! Notun bosonto bhalke gole. Eh, maza aagya, maza aagya. Hum to naach rahe the. Didi, aur chahiye gana. Oh, acha laga, acha laga. Haan, acha laga hai. Aur sunaiye na. Acha laga hai pura.
और सुनाइए स्टेप में ना और नीचे में हम लोग जंगल में नीचे में हम लोग ओ आप लोग ऊपर आ जाइए हम हां हम लोग भी तो पूरा रोस्टिंग कर रहे हैं हम लोग भी तो रोस्टिंग करके खा रहे हैं उसके तो आप ऊपर हम लोग मजाक कर रहे हैं आ जाइए ऊपर ठीक है ठीक है ठीक है एंजॉय करो 2 hours later डायरेक्ट बोल रही है টুপনে পাবে 1 কিলোমিটার আমার টুপনে টুপনে খুসকে 1 কিলোমিটার মান উঠি আইলে এই তলবা হ্যাঁ হুই উঠিয়ে দাই গুলা দিছো পানি খাই গই আছো হলব হলবকে পানি আমার আছে বহুত কম আছে বসাব লাগিব উপর ব্রাস বুলো পানি লাগিব বে রং কাটে পানি লাগিব লব হ্যাঁ লেগেটা হোৱাত মজা আছে লৈ আছে কম হেতু মস্তে কমি হ দিঘল ক্যানভাস 8 ফুট বাই 4 পোহৰ হৈছেগে এখন ললৈ গৈ আছো অ' ফাইনেলি এটা কিৰণ এটা দেখিছোঁ জুই ধৰা ধৰি থকা চাৰে পাঁচটা হ'ল আমি ফাইনেলি টপত পাইছোঁহি আৰু পালোহিয়ে আৰু কি মাউণ্টেনৰ ভিউ পাহাৰ বগাই বগাই পাহাৰৰ আমেজ লোৱাই বেলেগ অ' মারা ইউ ম্যান পাই গলোই আমি পাই গলোই দে পাহাড়খন বরফ পাহাড় সানরাইজ হয়ে আছে চাৰে পাঁচটা মান হয়েছে ওই ফালে সাববে আমি বহুত ধুনীয়া টাইম এটা আহিছো আৰু বহুত মজা লাগিছে আৰু এইবোৰ নদী শব্দ বহুত কাৰেণ্টত আহি আছে সি তাত জুই ধৰাই আছে তাৰ ৰাইজে আগতে উপস্থিত হৈ আছে ইয়াত সানরাইজ আমাৰ স্পিউপনত বহি ৰখি আছে ইউ ম্যান হ্যাপি নিউ ইয়াৰ গাইছ ফাইনালি পহঁচ গা ও হে কেমেৰা চেমেৰা লাগে বহুত বসিব লাগিব ও ৱাও চুকুন মিল গা চব দুখ ভাগৰ চব মৰি গলে আমার মিনরে ইয়া ক্যানভাস বনায় আছে সানরাইজ অফ ইন্ডিয়া চালু আজি ভাল লাগিলে বহুত বনাইছে চাও ইয়াতে সব জুই খুৱাই আছে ঠান্ডাত দেখিছে ভিউটো চাওক সব সাইডে আমাৰ এফালে স্নো হৈ আছে আৰু আমাৰ এজন মহাপুৰুষে নিজৰ কামত পুৰা ব্যস্ত বাই বাই গাইজ বাই বাই তো দেখিছে দাদাকেইজন গুচি গ'ল তো আমাৰ অলপ লাইফ পেণ্ডিং কাম আছে আমাৰ মিনদাই কৰিব নেক্সট ইয়াৰ লগ পাম আৰু আমি অলপ ৰখি দিবলগীয়া হ'ল এইকেইটা মই ইউজ কৰোঁ কালাৰ একেলিক কালাৰ একেলিক কালাৰ ফেবাৰ পেষ্টেলৰ অনলাইনত পাই যাব আৰু হোৱাইট কালাৰ এইবোৰ আছে কালাৰ বনাওঁ আৰু ষ্টাৰ্ট কৰি দিওঁ কেনভাছৰ আমি মানে এইটো আশালৈ বহুত দিনে ৰাইড কৰি আছিলোঁ 27ৰ পৰা ফাইনেলি ব্লু কালাৰ তাকটো আহি গ'ল ব্লু কালাৰ কালি ৰাতি দেৰিকে হোৱাৰ কাৰণে আজি ট্ৰেকিং কৰি পুৰা শুই দিছে বেলেগ ফোন দিছে
এ পাহা কলে যাম তাবি তাবি রাতিপা সানরাইজটো চাবটো নাহিলে ই জালা সানরাইজে চাব নাহিলে আজি এরা কাপোৰ চাব খুলি আহি যাব দহটা বজাতে যোৱা মানুহ দুটা বাজি গ'ল আমাৰ ৰাইজৰ অৱস্থা দহটা বজাত যোৱা মানুহ এতিয়া আহিছে খোৱা নাই ৰাতিপুৱাৰপৰা বেলি গৈ সি তাত পালেগৈ বেলি ইয়াৰ পৰা গৈ এনেকৈ বেলি পেইণ্টিংটো কমপ্লিট হৈ গ'ল অলপ অলপ দেখিছে ত' বেছি নাই সন্ধিয়া হৈছে কাইলৈ কৰিব লাগিব এইটো আজিতো নহ'বই ত' ভিউটো চাওক একবাৰ চেক কৰক ভিউ কোনে আমি এতিয়া ফাৰ্ষ্ট ছানৰাইজ ভিউ পইণ্টৰ পৰা তললৈ নামি আহিছোঁ ত' কাম অলপ থাকি গ'ল আমাৰ পেইণ্টিঙৰ আজি ত' কাইলৈ বনাব ত' এতিয়া তললৈ গৈ আছোঁ আমাৰ কেম্প ছাইডলৈ চাওক কিমান ডাউন এইটো বহুত আপলৈ উঠি আহিছিলোঁ বেছি দূৰ নাই আমি আমাৰ কেম্প ছাইডটোলৈ ফিফটি মিনিটছমান লাগিব বেছি টাইম নালাগে আমি একদম টপত আছিলোঁ ত' আজি ফাৰ্ষ্ট ছানৰাইজ চালোঁ 2023 ফাৰ্ষ্ট জানুৱাৰী ত' মজা লাগিল কালি আমি ইয়াত থাকিম দিনটো স্পেণ্ড কৰিম তাৰপিছত ওলাই দিম তললৈ ত' দুদিন হ'ব আমাৰ এতিয়া ওপৰত থকা ত' মেইনকৈ ইয়াত পানীৰ ব্যৱস্থাটো একেবাৰে নাই ত' পানীটো অলপ প্ৰব্লেম হৈ গৈছে বাকী ইমান টেনশ্যন নাই মোবাইলটো নেটৱৰ্ক তেনেকৈ নাপায় BSNLটো অলপ অলপ পাব আৰু ত' দেখিছে আমি আহি আছোঁ এতিয়া পূৰা তললৈ নামিব লাগিব মানে বহুত বেছি ডাউন এডোখৰ ত' লাহে লাহে গৈ থাকিব লাগিব লগৰকেইজন তলৰ পালেগৈ বহুত ত' আমি গৈ আছোঁ চাই থাকক 12 o'clock midnight দুদিন ট্ৰেকিং কৰিছোঁ একেটা ৰাস্তাতে তললৈ গৈ আকৌ ওপৰলৈ আহিছোঁ ছানৰাইজ চাবলৈ কালি ভালকৈ চোৱা নহ'ল আজি ভালকৈ চাম বুলি আহিছোঁ আজি ডাৱৰ পৰা পাখন নাই গোটেই তৰা ওলাই আছে এইটো ডাৱৰীয়া হ'ল অলপ আজি ভাল লাগিব ছানৰাইজটো ফাইনেলি ডঙৰ ছানৰাইজ টিপটপ টিপটপ চাৰিওফালৰ ভিউ ইমান এটা মজা ভিউ হৈ আছে আমি সকলোৱে যিমান সেইটো মানে মানে একো নিজে আহিলে ফিল্ডটো পাব কেমেৰাত ইমান নাপাব পাৰে একবাৰ চেক কৰক লাগিছে প্ৰথমটো সূৰ্য পোহৰ গালত পৰি গৈছে পাৱাৰ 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 পূৰা সূৰ্য পাৱাৰ পাই গৈছো পূৰা
पेंडिंग बाहर में कीमत कितना होगा इसका ये तो कहां 2 लाख से ज्यादा होगा ना इसका ये तो ओह माय गॉड वाओ कोई किसी ने नहीं बनाया ऐसा वाला स्केच जो ना यहां में फर्स्ट नंबर 1 यहां ये बन रहा है नंबर 1 ना ये हिस्ट्री क्रिएट हो जाएगा ना एकदम ठीक है एकदम मेन पॉइंट में ये फर्स्ट बार एखनो আছে লগত আমা পঙ্কজ ভাই বনাইছে এখন मजा फर्स्ट टाइम ये भी फर्स्ट टाइम कलर कलरिंग फर्स्ट टाइम दिया पेंसिल से कर चुका हो ये तो ज्यादा ज्यादा में ये ज्यादा प्राइस होगा क्योंकि तेरा फर्स्ट टाइम फर्स्ट हां ये तो मैं तो नहीं बेचूंगा ये मेरे घर में सजाएंगे सनराइज होबा जून लाग गलगे काम इमान तो आगबाहिले लाइव आरो ओकमान काम থাকি गले देखो पाटू থাকি गल लोप আৰু কিবা কি গছ পাতবো মিলাব আছে বাকি জৰ লাইট ডাৰ্ক এবো সব মিলাই ললু বাকি ঘৰ গৈ মিলাম গৈ আৰু কমপ্লিট কৰিম এখিনি হৈ যাব বটৰটো বেয়া কৰি দিছে গুটে চাইও ফালে বটৰ বেয়া হৈ গৈছে ৰাইস ভুকত পুৰা থাকিব নোৱা হৈ গৈছে ৰেশন পাটি আমাৰ খতম হৈ গল এই নেকি কেনেকুৱা লাগিলে এক্সপেৰিয়েন্স কোৱা সবৰে বা মুন ভেৰি ডেঞ্জাৰাস দে It's very paddling, very nice. Paddle is coming from that side. আৰু আমাৰ হেই আমাৰ এটো দেখা দিয়া ফ্লেগটো যোনটো আমাৰ লিখা আছিল ডংভেলি ফাইনালি কমপ্লিটেড ডংভেলি আমাৰ ট্ৰিপ কমপ্লিট হৈ গল আৰু আমি সপ্পা সপ্পা খতম নি বহুত দিন থাকিলো 3 দিন মান থাকিলো 3 দিন থাকিলো ইয়া প্ৰথম জীৱনৰ হুক পালে এ মানে 5 বছৰ মানে আৰু 5 বছৰ মানে যেটো আহাৰ হাবিয়া পা আজি পুৰা এনেকে লিখিব মন আছিল এখন ভাল কথাই গামছা ডং ভেলি ইণ্ডিয়াৰ ফার্স্ট সানৰাইজ আৰু উইথ চার্লিছ বাডাৰহুড আমাৰ গুটে নাম হ'ব আমাৰ লগত যে জয়েন কৰিব বিচাৰে তেও জয়েন কৰিব পাৰে একদম লাইক এ ট্ৰেভেল পাৰ্টনাৰ নট ফ্ৰেণ্ডছ হওক কিবা হওক এটো পিছৰ কথা কোনোবা ব্ৰাদাৰ হওক সিষ্টাৰ হওক এভৰিওয়ান ক্যান জয়েন আস Yes. We are everyone is Charlie Hot Brother. ঠিক আছে একদম একদম আৰু ৰাইজে এবোৰ নাম লিখি একদম গছৰ টেগাত হৈ গৈছে গছ কাটি ৰং মাৰি পূজা ফাগলা মানুহ নিৰঞ্জন চেলেং ৰাজদীপ পংকজ 1 1
One. Rong luar harga sih, bazar company, Tejut. Raja network pun, pura information pun ada sih kholer. Resort kah malik, brass paint pakar dia. Ada apa lagi? Oh, nice. Picnic camelnya nengah jui aja itu guys ya. Bodoh banget ha. Jun tuh amin nohok beli hawa. Pasien jui jadi kalau jaya gitu. Udah beli. Pahar jual juga. Mau main terus aja tuh. Bal. Bal lekilo beli.